গণেশগুৰিৰ পৰা জুৰুদৰ জোনালীলৈ নাওৰে যাত্ৰা, জোনালী পইণ্টৰ পৰা ৰাজগড়লৈও নাওৰে যাত্ৰা। গুৱাহাটীত নদীপথৰে যাতায়াত ব্যৱস্থা আৰম্ভ হ'লে নিশ্চয় ভালেই হ'ব। চিটিবাছ ওলা উবেৰৰ যাতায়াততকৈ নদীপথৰে যাতায়াত আৰম্ভ হ'লে চহৰখনত সেউজীয়া পাহাৰবোৰো সেউজীয়া হৈ থাকিব, কমিব যানজঁট, হ'ব প্ৰদূষণমুক্ত। আমি নাৱৰে গণেশগুৰিৰ পৰা জোনালীলৈ আহিলোঁ। জোনালীৰ পৰা আকৌ নাৱেৰে গৈ আমি ভঙাগড় পালোঁ। ভঙাগড়ৰ পৰা আমি গৈ বৰলুমুখ পালোঁগৈ। গৈ নাৱেৰে গৈ থাকোঁ, কেনেকুৱা লাগিব এয়া ভবা কথা, কিন্তু নহয় অমূলক, কিয়নো মহানগৰখনৰ বুকুৰে বৈ গৈছে ভৰলু আৰু বাহিনী নদী। কিন্তু চহৰখনেৰে নৈ বৈ যোৱাৰ পিছতো কিয় নদীপথ যাতায়াত আৰু নদী পৰ্যটনত দুখ লগাকৈ পিছপৰা গুৱাহাটী? সকলোৱে জনা কথাটো হ'ল দুয়োখন নদীৰ বৰ্তমানৰ অৱস্থা। গুৱাহাটীবাসীয়ে সকলো সম্ভাৱনাক নস্যাত কৰি ভৰলুত চলোৱা বেদখল আৰু মহানগৰখনৰ মাজেৰে বৈ যোৱা নদী কেইখনক ডাষ্টবিন হিচাপে ব্যৱহাৰ কৰাত এই সম্ভাৱনা সুদূৰ পৰাহত। আমি নাৱৰে গণেশগুৰিৰ পৰা জোনালীলৈ আহিলোঁ। জোনালীৰ পৰা আকৌ নাৱেৰে গৈ আমি ভঙাগড় পালোঁ। ভঙাগড়ৰ পৰা আমি গৈ ভৰলুমুখ পালোঁগৈ। গৈ নাৱেৰে গৈ থাকোঁ, কেনেকুৱা লাগিব? গতিকে মই এটা নিশ্চয় ভাবোঁ যে এটা খুব সাংঘাতিক ধৰণৰ এটা মানে হেৰি হ'ব, মানে এটা উৎসাহজনক আৰু ভাল লগা কথা হ'ব, যিটো আমি মুখ্যমন্ত্ৰী সেইটো ইমপ্ৰেছ কৰিবলৈ চেষ্টা কৰিম যে এনেকৈ এইখিনি কাম কৰক আপোনালোকে। আপুনি গুৱাহাটীখন ধুনীয়া কৰিব খুজিছে। প্ৰথমতে এই যিটো ঘাঁহ, ভৰলুখন এটা দগদগীয়া কেঁচা ঘাঁহ, আমাৰ এটা বইল হ'লে, এটা বিভোৰ হ'লে আমি কিমান হেৰি হওঁ, চিন্তিত হওঁ। গতিকে সেইটো আমি ঘাঁহটো আগতে নিৰাময় কৰি লওঁ, তাৰপিছত ধুনীয়া কৰিম। আৰু ধুনীয়া কৰিলে গুৱাহাটী এতিয়া মানুহে চিৰিয়াখানা চাবলৈ আহে, কামাখ্যা চাবলৈ আহে, প্লেনেট ভোৰলৈ চাবলৈ মানুহ আহিব লাগিব, মইতো তেনেকুৱা ভাবিছোঁ আমি তেনেকৈ। কিন্তু ইয়াৰ মাজতো গুৱাহাটীৰ সচেতন লোকসকলে দেখিছে আশা, কিয়নো চৰকাৰৰ ঘোষণা ভোৰলৈ হোৱা বেদখল কৰিব উচিত। ভোৰলু, বাহিনী, মৰা ভোৰলু, লক্ষীজান, এই গোটেই আমাৰ নদী যিখিনি আছিলে গোটেই বেদখল হ'ল। আৰু জাবৰ বেছিকৈ হোৱাৰ কাৰণে গুৱাহাটীত পানী, মানে যেতিয়া বৰষুণ হয় পানী যাব নোৱাৰে, তাৰ কাৰণে কৃত্ৰিম বানৰ সৃষ্টি হয়। আমি গুৱাহাটীক কৃত্ৰিম বানৰ পৰা মুক্ত কৰিব পাৰোঁ, এই সমস্যাটো কমাই কমাই লাহে লাহে কেনেকৈ আমি কমাই লৈ যাব পাৰোঁ তাৰ ওপৰত যোৱাকালিও মিটিং হ'ল। সপ্তাহত এবাৰকৈ মিটিং হৈ আছে, ৰিভিউ চলি আছে, মুখ্যমন্ত্ৰী ডাঙৰীয়াও মানে গোটেই তদাৰক কৰি আছে। চ' ডি চি মহোদয়ে ক'লে যে মিছন ফ্লিট ফ্ৰী যিহেতু ডি চিৰ আণ্ডাৰতে আছে, তেখেতে ক'লে যে উচ্ছেদ কৰিব লাগিব, নহ'লে অসুবিধা হ'ব। আমি অনুমতি দিলোঁ যে য'ত য'ত প্ৰয়োজন আছে উচ্ছেদ কৰিব লাগে। পিছে উচ্ছেদ অভিযান ক'ত কিদৰে হ'ব লাগে ক'লে মহানগৰখনৰ বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠানে। জোনালীৰ পৰা ভৰলু নহয়, জোনালীৰ পৰা একেবাৰে ভৰলু মুখলৈকে যাওক, আধাত কৰিলে সিফালৰখিনি নহ'বগৈ, ৰাজগড় নহয়, কাৰণ ৰাজগড়খিনি কৰিলে যেনিবা এইখিনি বহল হ'ল, পিছৰ পানীখিনি ক'লৈ যাব? বেদখল আপোনাৰ সন্মুখত আপোনাৰ দেখুৱালোৱেই, অলপ আগতে এটা আমি স্পট দেখালোৱেই, এই যে আপোনাৰ লক্ষী মন্দিৰৰ ওচৰত আপোনাৰ ভৰলু নদীৰ পাৰত আপোনাৰ জোনালীৰ পৰা আহিলে দেখিব এইটো স্পট, সিটোপাৰো তেনেকৈ আছে, সিটোপাৰো তেনেকৈ আছে। আপোনাৰ ৰাস্তাৰ দুয়োপাৰে আপুনি এইফালৰ পৰা চাই গ'লে দেখিব, আপোনাৰ ৰাজগড়লৈকে দুয়োপাৰে আপোনাৰ বেদখল একেবাৰে নদীৰ পাৰৰ পৰা মানুহে ঘৰ সাজিছে। কেনেকৈ নদীৰ পাৰৰ পৰা ঘৰ সাজিব পাৰে? তেওঁলোকৰ গোটেই হেৰি শৌচালয় টৌচালয়ৰ বাথৰুমৰ চব পানী ডিৰেক্টলি মানে চিধা চিধিকৈ নদীত এৰি দিছে। এনে সময়তে এইসকল পুৰণা গুৱাহাটীবাসীয়ে মনত পেলালে কি আছিল ভৰলুৰ পূৰ্বৰ ৰূপ। মই যেতিয়া আহোঁ ইয়াতে, তেতিয়া ভৰলু নদীখন একদম সুন্দৰ ধুনীয়া নদী, তাৰে পাৰে পাৰে ৱাল নাছিলে, গাৰ্ডৱালখন নাছিলে, ছাইডেৰে আমি ৰাস্তাই গৈ গৈ ৰাজগড়ৰ ৰাস্তা ওলাইছিলোঁগৈ, সৰু ৰাস্তা, নদীখনো সৰু, পানী ফটফটীয়া, চবেই ইয়াতে মাছ মাৰে, একেবাৰে গোসাঁইৰ পূজা হ'লে পানীটো পাব নদীখনতে উটুৱাই দিয়ে, পিণ্ডখন মানুহৰ মাক বাপেকে শ্ৰাদ্ধ কৰিলে পিণ্ডৰ বস্তুখিনিও তাতে নদীখন উটুৱাই দিয়ে। ভিডিঅ' জাৰ্নেলিষ্ট দীপাংকৰ বৰাৰ সহযোগত তেজস্বী ভাস্কৰ চুতীয়া, ৰিপৰ্ট ND24। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।